গৈ আছো দয়াং হাইড্ৰ প্ৰজেক্ট সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল লৈ সংবিধান লৈ উপভোগ কৰক এইটো ভি পইণ্ট ইয়াৰ পৰা চাব লাগিব আৰু তলত এটা হেৰি আছে আৰু এইটো হেলিপেডৰ কাৰণে আছে এইটো হৈছে হেলিপেডৰ পইণ্ট মজা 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 ৰিয়েলি এমেজিং সঁচাকৈ বহুত ভাল লাগিলে আৰু এতিয়া সন্ধিয়া লাগিলে আৰু ইমান টাইমত ইয়াত থকাটো আহি পোৱা অকণমান দেৰি হ'ল আপোনালোক আহিলে সোনকালে আহিব ৰাস্তা বহুত ধুনীয়া ৰাস্তা কিন্তু ওপৰলৈ অহা চোৱা অলপ খেলি মেলি আছে অলপ বেয়া আৰু এনে ঠিকে আছে ভাল লাগিলে ফোন কেনেকুৱা লাগিলে সুন্দৰ বহুত ধুনীয়া লাগিলে কেনেকুৱা বহুত বেছি এমেজিং চলি কেনেকুৱা লাগিলে আল্টিমেট আল্টিমেট সঁচাকৈ বহুত ধুনীয়া ফটো মাৰিবৰ কাৰণে বেলেগ মজা আৰু ৰীল বনাব পাৰে ৰীল চিল বনাইছোঁ মই ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰিব ডিছক্ৰিপশ্যনত দিয়া আছে লিংকছ Thank you.
shake.